নমস্কাৰ আসাম এক্সাম টিপছ এণ্ড ট্ৰিক্স ইউটিউব চেনেললৈ আপোনালোক আটাইকে স্বাগতম আজিৰ এইটো ভিডিঅ'টিত মই ৰিজনিঙৰ 5টা অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম যিবোৰ প্ৰশ্ন সঘনাই পৰীক্ষাত সুধি থাকে এইখিনিতে এটা ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আগন্তুক সময়ত এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকলৈ মই এইটো চেনেলত আগবঢ়াই থাকিম আজিৰ প্ৰথম কুৱেশ্যনটি হৈছে শৃংখলাটোত সন্ধানহীন নম্বৰটো বিচাৰি উলিওৱা ফাইণ্ড দ্য মিছিং নম্বৰ ইন দ্য সিৰিজ এনেধৰণৰ কুৱেশ্যন আমি দুটা ধৰণে সমাধান কৰিব পাৰোঁ প্ৰথমটি হৈছে আমি এই সংখ্যাকেইটাৰ দুগুণ উলিয়াই পেলাই তাৰ পৰা এক বিয়োগ কৰি আমি পৰৱৰ্তী সংখ্যাটো পাব পাৰোঁ যেনে আমি ইয়াতে সংখ্যা আছে আমাৰ 2 প্ৰথম সংখ্যাটি আছে 2 2ক যদি আমি দুগুণ কৰোঁ তেতিয়া পাম আমি 4 এতিয়া 4ৰ পৰা যদি আমি এক বিয়োগ কৰোঁ তেতিয়া আমি পাই আছোঁ 3 অৰ্থাৎ আমি পৰৱৰ্তী সংখ্যাটো পাই আছোঁ এতিয়া 3 যদি আমি দুগুণ কৰোঁ তেতিয়া আমি পাম 6 6ৰ পৰা এক বিয়োগ কৰিলে আমি পাম 5 হয়নে গতিকে আমাৰ ক্ৰমকেইটা মিলি আছে এতিয়া 5ৰ যদি দুগুণ কৰোঁ 5ৰ দুগুণ কৰিলে আমি পাম 10 10ৰ পৰা এক বিয়োগ কৰিলে আমি পাম 9 এইটো মিলি আছে 9 আমি দুগুণ কৰিলে আমি পাম 18 18ৰ পৰা এক বিয়োগ কৰিলে পাম আমি 17 17ৰ দুগুণ কৰিলে আমি পাম 34 34ৰ পৰা এক বিয়োগ কৰিলে আমি পাম 33 ঠিক তেনেদৰে 33ৰ দুগুণ কৰিলে আমি পাম 66 তাৰ পৰা যদি এক বিয়োগ কৰোঁ আমি পাম 65 অৰ্থাৎ আমাৰ উত্তৰটি হ'ব 65 অপশ্যন নম্বৰ এ ইজ কাৰেক্ট আমি এইটো প্ৰশ্নকে দ্বিতীয় মেথডেৰে সমাধান কৰিব পাৰোঁ য'ত আমি প্ৰথমতে ব্যৱধান চাওঁ ইয়াতে 3 আৰু 2ৰ ব্যৱধান হৈছে 1 অৰ্থাৎ 3 - 2 হৈছে 1 5 - 3 হৈছে 2 9 - 5 হৈছে 4 17 - 9 হ'ব 8 33 - 17 হৈছে 16 এতিয়া যদি আমি ইয়াৰ ক্ৰমকেইটা সংখ্যাকেইটাৰ ক্ৰম যদি আমি ভালদৰে লক্ষ্য কৰোঁ তেতিয়া দেখিম যে 1ৰ যদি দুগুণ কৰোঁ তেতিয়া আমি পাওঁ 2 2ৰ দুগুণ কৰিলে আমি পাওঁ 4 4 দুগুণ কৰিলে পাওঁ আমি 8 8ৰ দুগুণ কৰিলে 16 এতিয়া 16ৰ যদি দুগুণ কৰোঁ তেতিয়া আমি পাম 32 এতিয়া ইয়াৰ পৰৱৰ্তী সংখ্যা যোনটো হ'ব তাৰ ব্যৱধান হ'ব লাগিব 32 অৰ্থাৎ যদি আমি 33ৰ লগত যদি 32 প্লাছ কৰি দিওঁ তেতিয়া আমাৰ উত্তৰটো হ'ব 65 অৰ্থাৎ আমাৰ উত্তৰটি 65 আমি পাই আছোঁ অৰ্থাৎ কাৰেক্ট অপশ্যন হ'ব 65 যদি মোৰ কোৱাটো যদি ফাৰ্ষ্ট লাগিছে তেতিয়াহ'লে আপোনালোকে আকৌ এবাৰ শুনিব প্ৰথমতে আমি এইকেইটা সংখ্যাৰ ব্যৱধান ওলাই ল'ম মানে আমি অন্তৰটো ওলাই ল'ম 3 আৰু 2ৰ ব্যৱধান হ'ব 1 5 আৰু 3ৰ ব্যৱধান হ'ব 2 9 আৰু 5ৰ ব্যৱধান হ'ব 4 17 আৰু 9ৰ ব্যৱধান হ'ব 8 33 আৰু 17ৰ ব্যৱধান হ'ব 16 এতিয়া আমি ইয়াৰ পিছৰ যোনটো সংখ্যা পাম মানে কোৱেশ্চন মাৰ্ক থকা আমাৰ যোনটো ওলাব লাগিব সেইটোৰো ব্যৱধান আমাৰ সেই একে ক্ৰমতে থাকিব লাগিব অৰ্থাৎ আমাৰ 16ৰ যদি ডাবল কৰোঁ তেতিয়া হয় 32 মানে আমাৰ এই সংখ্যাটোৰ ব্যৱধান 32 থাকিব লাগিব মানে এনে এটা সংখ্যা হ'ব লাগিব যাৰ অন্তৰ 33ৰ লগত যদি কৰোঁ আমি তেতিয়া পাম আমাৰ 32 এতিয়া যদি আমি চাওঁ 65ৰ পৰা যদি আমি 33 মাইনাছ কৰোঁ তেতিয়া আমাৰ অন্তৰটো 32 হয় নে চাম আমি 5 - 3 হয় 2 6 - 3 হ'লে আমাৰ হৈ যায় 3 অৰ্থাৎ আমাৰ অন্তৰৰ মানটো ওলাই আছে 32 সেয়েহে আমাৰ অপশ্যনটো হ'ব 65 অৰ্থাৎ আমি দুই ধৰণে এনেধৰণৰ শৃংখলা বা চিৰিজত থকা কুৱেশ্যনবোৰ সমাধান কৰিব পাৰোঁ এতিয়া আমি নেক্সট কুৱেশ্যনটো যাওঁ আমাৰ কুৱেশ্যন নম্বৰ 2 কুৱেশ্যনটোত সুধিছে শৃংখলাটোত সন্ধানহীন নম্বৰটো বিচাৰি উলিওৱা ফাইণ্ড দ্য মিছিং নম্বৰ ইন দ্য সিৰিজ এতিয়া আমি শৃংখলাটো ভালদৰে মন কৰিম ইয়াতে আমাৰ আছে 3 5 9 15 23 আৰু 45 আৰু মাজত এটা কমা কুৱেশ্যন মাৰ্ক দিয়া আছে সেইটো আমি উলিয়াব লাগে এতিয়া আমি প্ৰথম মেথডটো চাম কাৰণ এইটো এটা সিৰিজৰ কুৱেশ্যন গতিকে আমি প্ৰথম মেথডটো চাম য'ত আমি কি কৰোঁ আমি প্ৰথমতে সংখ্যাটো ডাবল কৰোঁ অৰ্থাৎ 3 পূৰণ 2 কৰিলে আমাৰ হৈ যায় 6 তাৰ পৰা যদি এক বিয়োগ কৰোঁ তেতিয়া আমি পাম 5 অৰ্থাৎ আমি পৰৱৰ্তী সংখ্যাটো পাই আছোঁ এতিয়া আমি 5ৰ দুগুণ কৰিম 5ৰ দুগুণ কৰিলে হৈ যায় আমাৰ 10 10ৰ পৰা এক বিয়োগ কৰিম আমি তেতিয়া পাম আমি 9 এতিয়া আমি উত্তৰটো পালোঁ এতিয়া 9ৰ পৰা যদি আমি দুগুণ কৰোঁ তেতিয়া আমাৰ হৈ যায় 18 18ৰ পৰা যদি আমি এক বিয়োগ কৰোঁ তেতিয়া আমি পাম 17 এই ক্ষেত্ৰত কিন্তু আমাৰ এইটো মিলা নাই আমাৰ পাব লাগিছিল 17 কিন্তু আমি পালোঁ 15
গতিকে আমি এইটো মেথডৰে মানে প্ৰথম মেথডৰে আমি এই প্ৰশ্নটো সমাধান কৰিব নাপাওঁ গতিকে আমি দ্বিতীয় মেথডটো চাম সমাধান কৰিবলৈ আমাৰ দ্বিতীয়টো মেথডটি আছিলে প্ৰথমতে আমি ব্যৱধান উলিয়াই লওঁ সংখ্যাকেইটাৰ ব্যৱধান অৰ্থাৎ অন্তৰ 5 আৰু 3 ৰ অন্তৰ হৈছে 2 9 আৰু 5 ৰ অন্তৰ হ'ল 4 15 আৰু 9 ৰ অন্তৰ আমি যদি চাওঁ তেতিয়া আমাৰ হৈ আছে 6 23 আৰু 15 ৰ অন্তৰ হৈছে আমাৰ 8 এটাকে আমি যদি ভালদৰে ক্ৰমটো লক্ষ্য কৰোঁ তাতে আছে 2 4 6 8 অৰ্থাৎ আমাৰ 2 2 কে বাঢ়ি গৈ আছে গতিকে এই ক্ষেত্ৰত আমাৰ পিছৰ সংখ্যাটোৰ অন্তৰটো হ'ব আমাৰ 10 তাৰ পিছত হ'ব আমাৰ 12 এতিয়া 3 আৰু 5 ৰ অন্তৰ 2 অৰ্থাৎ 3 ৰ লগত আমি যদি 2 যোগ কৰোঁ তেতিয়া আমি পাই আছো 5 5 ৰ লগত 4 যোগ কৰিলে আমি পাই আছো 9 9 ৰ লগত 6 যোগ কৰিলে পাই আছো আমি 15 15 ৰ লগত যদি 8 যোগ কৰোঁ আমি পাওঁ 23 এটাকে 23 ৰ লগত যদি আমি 10 যোগ কৰোঁ তেতিয়া আমাৰ উত্তৰটি হ'ব 23 ৰ লগত যদি 10 যোগ কৰোঁ তেতিয়া আমাৰ উত্তৰটি পাম 33 অৰ্থাৎ আমাৰ কাৰেক্ট অপচনটি হ'ব অপচন নম্বৰ সি এনেধৰণে আমি কোৱেশ্চনবোৰ সমাধান কৰিব পাৰোঁ যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব পাৰে আৰু কমেন্ট কৰিব কিবা যদি ডাউট থাকে গতিকে আমি নেক্সট কোৱেশ্চনলৈ যাওঁ কোৱেশ্চন নম্বৰ 3 কোৱেশ্চনটো হ'ল প্ৰদত্ত শৃংখলাত ভুল নম্বৰটো বিচাৰি উলিওৱা ফাইণ্ড দ্য ৰং নাম্বাৰছ ইন দ্য গিভেন সিৰিজ মানে এইটো সিৰিজত এটা ৰং নম্বৰ সোমাই আছে যোনটো আমি বিচাৰি উলিয়াব লাগে আমি যদি চাওঁ আমাৰ প্ৰথম নম্বৰটো হ'ল 1 তাৰ পিছত আছে আমাৰ 2 তাৰ পিছত আছে আমাৰ 3 তাৰ পিছত আছে 5 তাৰ পিছত আছে 7 14 23 আৰু 29 এতিয়া আমি এইকেইটা নম্বৰৰ পৰা কোনটো ৰং সেইটো আমি বিচাৰি উলিয়াব লাগে যদিহে আমি শৃংখলাটো ভালদৰে চাওঁ তেতিয়া আমি মন কৰিম যে এই আটাইবোৰ সংখ্যাই আমাৰ 1 2 3 5 7 23 29 এই আটাইবোৰ সংখ্যাই কেৱল মাত্ৰ একেৰে বিভাজ্য অৰ্থাৎ আমি অকল একেৰে হৰণ কৰিব পাৰোঁ 1 এইটো একেৰে হৰণ যায় 2 কেৱল একেৰে হৰণ যায় 3 কেৱল একেৰে হৰণ যায় কিন্তু ইয়াৰ মাজত এনেকুৱা এটা সংখ্যা আছে 14 যিটো একেৰে হৰণ যায় কিন্তু হি আমাৰ 7 ৰেও হৰণ যায় 2 ৰেও হৰণ যায় আমি 7 2 গুণ 14 পাওঁ 2 7 গুণ 14 পাওঁ গতিকে এই 14 সংখ্যাটি একৰ বাহিৰেও 2 আৰু 7 ৰে হৰণ যায় কিন্তু বাকিবোৰ সংখ্যা কেৱল একেৰে হৰণ যায় গতিকে আমাৰ যোনটো শৃংখলাটোত ভুল নম্বৰ আছে সেইটো হ'ব অপচন নম্বৰ ডি এতিয়া আমি নেক্সট প্ৰশ্নলৈ আহোঁ প্ৰশ্ন নম্বৰ 4 ইয়াতে আমাৰ দিয়া আছে প্ৰদত্ত বিকল্পসমূহৰ পৰা সম্পৰ্কিত সংখ্যাটো বাছনি কৰক সিলেক্ট দ্য ৰিলেটেড নাম্বাৰ ফ্ৰম দ্য গিভেন অল্টাৰনেটিভছ গতিকে আমাৰ এনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ সাধাৰণতে এই দুটা সংখ্যাৰ মাজত এটা ৰিলেশ্যন থাকে আৰু আমি এইটো আৰু এইটো সংখ্যাৰ মাজত এটা ৰিলেশ্যন থাকিব অৰ্থাৎ আমি 5ক কিবা এটা প্ৰকাৰে আমি কি কৰিব লাগিব 21 বনাব লাগিব আৰু 7ক কিবা এটা কৰিলে আমি তাৰ পিছৰ সংখ্যাটো পাব লাগিব এতিয়া যদি আমি চাওঁ 5 4 গুণ কৰোঁ আমি তেতিয়া আমি পাওঁ 20 আৰু 20ৰ লগত 1 যোগ কৰিলে আমি পাওঁ 21 ঠিক তেনেদৰে আমি চাম 7ক যদি আমি 4 ৰে পূৰণ কৰোঁ তেতিয়া আমি পাম 28 28ৰ লগত যদি 1 যোগ কৰোঁ তেতিয়া আমি পাওঁ 29 কিন্তু আমি চাম ইয়াতে আমাৰ 29 অপচনটো নাই অৰ্থাৎ আমাৰ প্ৰশ্নটি এনেধৰণে কৰিলে তাৰ উত্তৰ নাপাম গতিকে আমি তাক অন্য ধৰণে সমাধান কৰিবলৈ চেষ্টা কৰিম যদিহে আমি 5ৰ পৰা 1 বিয়োগ কৰোঁ তেতিয়া আমি উত্তৰটি পাম 4 4ৰ লগত আমি যদি 5 পূৰণ কৰোঁ তেতিয়া আমি পাম 20 আৰু 20ৰ লগত 1 যোগ কৰিলে পাম আমি 21 অৰ্থাৎ এই 5ৰ পৰা আমি 1 বিয়োগ কৰিম আৰু তেতিয়া পাম আমি 4ৰ লগত আমি সেই 5কে পূৰণ কৰিম তেতিয়া পাম আমি 20 আৰু 20ৰ লগত যদি আমি 1 যোগ কৰোঁ তেতিয়া আমি পাম 21 এতিয়া আমি নেক্সট সংখ্যাটো কাৰণে আমি চাম নেক্সট সংখ্যাটি আছে আমাৰ 7 7ৰ পৰা যদি আমি
1 বিয়োগ কৰোঁ তেতিয়া আমি পাম 6 এতিয়া 6 লগত যদি আমি 7 ইনটু কৰোঁ তেতিয়া আমি পাম 42 আৰু 42 লগত যদি আমি 1 প্লাস কৰোঁ তেতিয়া আমি পাম 43 অৰ্থাৎ এনে ক্ষেত্ৰত আমাৰ উত্তৰটি হ'ব 43 এতিয়া নেক্সট কোৱেশ্চনলৈ আহো কোৱেশ্চন নম্বৰ 5 সন্ধানহীন নম্বৰ সন্ধান কৰক অৰ্থাৎ ফাইন্ড দা মিসিং নাম্বাৰ আমি ইয়াতে দেখিছো 8 7 6 আৰু 90 গতিকে তলৰ পিনে আমাৰ সংখ্যাটি ডাঙৰ গতিকে এনে ক্ষেত্ৰত আমি সংখ্যাটো আমাৰ প্ৰশ্নটো এনে ধৰণে আমি সমাধান কৰিম আমি ওপৰৰ পৰা তললৈ এনেকৈ যাম এতিয়া আমি চাম 8 7 6 প্লাস কৰিলে বা মাইনাস কৰিলে কিবাকে 90 ওলাই নেকি যেহেতু আমি 8 7 আৰু 6 প্লাস কৰিলে আমাৰ 90 নহয় আৰু মাইনাস কৰিলেতো নহবই গতিকে আমি অন্য প্ৰকাৰে চাম এতিয়া আমি চাও যদি 8 আৰু 7 প্লাস কৰোঁ তেতিয়া আমি পাম 5 5 ৰ লগত যদি আমি 6 ইনটু কৰোঁ তেতিয়া আমাৰ হৈ আছে 90 গতিকে এই ক্ষেত্ৰত আমাৰ উত্তৰটি ওলাই আছে গতিকে সেই একে প্ৰক্ৰিয়া আমি নেক্সট আমাৰ কলম কেইটাত আমি ট্ৰাই কৰি চাম 7 ৰ লগত যদি আমি 6 প্লাস কৰোঁ তেতিয়া আমি পাই আছো 13 এতিয়া 13 ৰ লগত যদি আমি 5 ইনটু কৰোঁ তেতিয়া আমি পাম 65 এতিয়া আমি চাম 6 ৰ লগত আমি 5 প্লাস কৰি তেতিয়া পাম আমি 11 এতিয়া 11 ৰ লগত যদি আমি 4 ইনটু কৰোঁ তেতিয়া আমি পাম 44 অৰ্থাৎ এই ক্ষেত্ৰত আমাৰ উত্তৰটি হ'ব অপচন নম্বৰ 2 গতিকে এনে ধৰণে আপোনালোকে এই কোৱেশ্চনবোৰ সমাধান কৰিব পাৰে এইটোৱে আছিল আজি আমাৰ শেষৰতম প্ৰশ্ন যদি ভাল লাগিছে তেতিয়া হলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব আজিলৈ আহো ধন্যবাদ